ঘৰৰ পৰা ওলাই গৈছিলে তেতিয়া নথি পত্ৰ কিবা টকা পইচা লৈ গৈছিলে নেকি হয় এই মাটিৰ টেকেলিত নোট ভৰাই থৈছিল পাঁচ হাজাৰ মান থাকিব লাগে আৰু ল'ৰাটোৰ মতে সেইখিনি লৈ গৈছে আকৌ সোণৰ চেইন আছিল তাইৰে সোণৰ খাৰু আছিল সোণৰ ৰিং আছিল সেইবিলাক নিছে আকৌ বাচ্ছাটোৰ জন্ম চাৰ্টিফিকেট নিছে তাইৰ ডকুমেণ্ট কিবা তাইৰ ডকুমেণ্টখিনি গোটেই লৈ গৈছে আধাৰ কাৰ্ড পান কাৰ্ড ঠিক আছে।